আপনি KGF-ৰ কথাই সুকীয়া। দক্ষিণেটৰ ষ্টাইলিছ ষ্টাৰ য়েছ KGF-ৰ চেপ্টাৰ ওৱানে দেশজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছিল। বিগত বৰ্ষত মুক্তি পোৱা ছবিখনে ৰাষ্ট্ৰীয় পুৰস্কাৰ বুটলিবলৈ সক্ষম হোৱাৰ লগতে ছবিগৃহত শ্বাহৰুখ চলমানৰ ছবিক পৰাস্ত কৰিছিল। য়েছৰ অভিনয়ে দৰ্শকক টানি আনিছিল ছবিগৃহলৈ। পিছে এইবাৰ সংকটত য়েছ, কাৰণ KGF-ৰ ছিকুৱেলত থাকিব সঞ্জয় দত্ত। য়েছৰ বিপৰীতে খলনায়কৰ চৰিত্ৰত সঞ্জয় চুক্তিবদ্ধ হৈছে। দীৰ্ঘদিন কাৰাগাৰত থকাৰ পিছত সঞ্জু বাবাৰ ছবিৰ বাবে অনুৰাগীসকল পাগলৰ দৰে হৈ আছে। একেদৰে সঞ্জয় দত্তই অভিনয়ৰ বাবে উদগ্ৰীৱ হৈ আছে। এনে অৱস্থাত সঞ্জয়ৰ বিপৰীতে অভিনয় কৰিবলৈ যথেষ্ট কষ্ট কৰিব লাগিব য়েছে। ছবিখনৰ বিষয়বস্তু যিহেতু খুন মাফিয়াৰ ওপৰত, সেই অভিনয় নিখুঁত কৰিব লাগিব য়েছে। কাৰণ সকলোৱে জানে মাফিয়া ডন বা ভাইৰ চৰিত্ৰত সঞ্জয় দত্তক কিমান পাকৈ। ইপিনে ছবিখনত থাকিব ৰবীনা টেণ্ডনো, লগতে থাকিব শ্ৰীনিধি শেট্টী, অনন্ত নাগাড়ী। 2020 বৰ্ষৰ এপ্ৰিলত KGF-2 মুক্তি পোৱাৰ কথা, যাক লৈ এতিয়া ছবি জগতত তীব্ৰ উৎকণ্ঠা। নিউজ ডেস্ক ৰিপৰ্ট, ভাল খবৰ।